ছবিবর রহমান, মোর ঘর বগুড়িবাড়ি আড়াইয়ানি পার্ট 1। কি হয়েছে? মোর এই যে এই গাড়ীখন যে চাই আছে AS26C4560 যোৱাকালিৰ পৰা মানে নিৰুদ্দেশ হৈ আছিল। যোৱাকালি পুৱাতে মই চাওঁ গাড়ীখন ঘৰৰ সন্মুখৰ পৰা নাই, মানে কালি আকৌ ষ্টাফে থানাৰ পৰা বহুত জেগাত ঘূৰিছে, পোৱা নাই। আজি আমি ওলাইছোঁ এই 2 ষ্টাৰ ছাৰক লৈ কাবাইটাৰীলৈকে যাম। SDPO ছাৰ গৈছিল আমাৰ হেৰিত এই গোলগঞ্জ বৰ্ডাৰ, মানে সেইফালে ছাৰে পোৱা নাই, আমি সেইফালে গৈ আছোঁ। যেতিয়া গাড়ীখন ক্ৰছ কৰিছোঁ তেতিয়া ঘূৰি ছাৰে চাই আছে নাম্বাৰ, মই চালোঁ যে মোৰ গাড়ীখন এইটোৱে। পিছত ৰাখি ইয়াতে নিত্য বজাৰ, এইটো নিত্য বজাৰ হয়, নিত্য বজাৰত পালোঁ। আহি তাৰপিছত ছাৰে ক'লে তিৰফলখন খুলি চা। তিৰফলখন খোলোঁ, চাই দেখোঁ নাই, মাল নাই। লোড গাড়ী আছিল, চাউল আছিল, আতপ চাউল এই 962। কোচবিহাৰ। নহয় নহয় নহয়, মিলৰ মাল, কোম্পানীৰ মিলৰ মাল। এইটো কুমাৰঘাট, আগত এই ত্ৰিপুৰা কুমাৰঘাট। তো আতপ চাউল কোম্পানী কি কোম্পানী, এইটো কি কোম্পানী ক'ব পাৰিম। এতিয়া গাড়ীখন পালোঁ, নাই চাউল নাই। এজাহাৰ যোৱাকালিয়ে দিছোঁ মই, যেতিয়া গাড়ীখন চাইছোঁ নাই, তাৰ আধা ঘণ্টাৰ ভিতৰত মই এজাহাৰ কৰিছোঁ। মই নিজে চলাওঁ, নিজে মালিক।